হেল্ল' ৰাইজ, কেনে আছে? আপুনি জানেনে লয়াৰ আৰু এডভকেটৰ মাজত পাৰ্থক্যটো কি? আমি বহুতে লয়াৰ আৰু এডভকেটক একেই বুলি ভাবোঁ, কিন্তু আচলতে একে নহয়। তেনেহ'লে আজি আমি লয়াৰ আৰু এডভকেটৰ মাজত থকা ফেক্টটোৱে জানিবলৈ চেষ্টা কৰিম। তেনেহ'লে বলক আমি আগবাঢ়োঁ ফেক্টৰ দুনিয়ালৈ। ফেক্টৰ আৰম্ভণিতে আপোনালোকক এটা চিম্পল কুৱেশ্যন সুধি ল'ব বিচাৰিছোঁ যে মহাত্মা গান্ধীক আপুনি লয়াৰ বুলি ক'ব নে বেৰিষ্টাৰ বুলি ক'ব? এতিয়া হয়তো আপোনালোকে ভাবিব যে আমি লয়াৰ আৰু এডভকেটক লৈহে আলোচনা কৰি আছিলোঁ, এই বেৰিষ্টাৰ শব্দটো ক'ৰ পৰা আহিলে? ইয়াৰ উত্তৰটো ভিডিঅ'টোৰ শেষলৈ আপোনালোকে নিজে নিজেই পাই যাব। তাৰ আগতে লয়াৰ আৰু এডভকেটৰ মাজত থকা কনচেপ্টটো ক্লিয়াৰ কৰি লওঁ আহকচোন। লয়াৰ, হয়, যাক আমি উকিল বুলিও কওঁ, লয়াৰ সেইসকল পাৰ্চন অৰ্থাৎ ব্যক্তিক কোৱা হয় যিসকলে লৰ ডিগ্ৰী কমপ্লিট কৰিছে বা লৰ গ্ৰেজুৱেট। সেই গ্ৰেজুৱেশ্যন লাগিলে 3 বছৰীয়া LLB কোৰ্চ কৰিয়ে হওক বা 5 বছৰীয়া LLB কোৰ্চ কৰিয়ে হওক, যদিহে তেওঁলোকৰ লগত লৰ ডিগ্ৰী আছে তেনেহ'লে তেওঁলোক লয়াৰ। LLB মানে বেচেলৰ অফ লেজিছলেটিভ ল। কোনো এগৰাকী ব্যক্তিয়ে এই বেচেলৰ অফ লেজিছলেটিভ ল অৰ্থাৎ LLB ডিগ্ৰী পোৱা মানেই তেওঁক লয়াৰ বা উকিল বুলি ক'ব পাৰি। এডভকেট, হয়, এবাৰ আহিছোঁ এডভকেট অৰ্থাৎ অধিবক্তালৈ। মই আগতে উল্লেখ কৰিছোঁ যে বহুতে লয়াৰ আৰু এডভকেটক একে বুলি ভাবে, কিন্তু আচলতে লয়াৰ আৰু এডভকেট দুয়োটা একে নহয়, দুয়োটা বেলেগ বেলেগ। বেলেগ বেলেগ মানে অলপ বেলেগ নহয়, দুয়োটাই বহুতেই বেলেগ। উদাহৰণস্বৰূপে ধৰি লওক, কোনো এজন ব্যক্তিয়ে লয়াৰৰ পৰা এডভকেট হ'বলৈ হ'লে ব্যক্তিগৰাকীয়ে লৰ ডিগ্ৰী কমপ্লিট হোৱাৰ পিছত বাৰ কাউন্সিল অফ ইণ্ডিয়া চমুকৈ BCI এক্সাম দিব লাগিব। সেই এক্সামটো পাছ হোৱাৰ পিছত ব্যক্তিগৰাকীয়ে তাত এনৰোল কৰিব লাগিব আৰু তাৰ পৰাই তেওঁক প্ৰেক্টিচ কৰিবৰ বাবে লাইচেঞ্চ দিয়া হ'ব আৰু তেতিয়াই তেওঁ লয়াৰৰ পৰা প্ৰমোট হৈ এডভকেট হৈ যাব। মানে সহজ ভাষাত ক'বলৈ গ'লে, আপুনি LLB ডিগ্ৰী লোৱা মানে আপুনি লয়াৰ বনি গ'ল, কিন্তু এডভকেট হ'বলৈ হ'লে আপুনি আৰু কেইটামান ষ্টেপ পাৰ হ'ব লাগিব। এডভকেটৰ এটা এডভান্টেজ হ'ল যে লয়াৰতকৈ এডভকেটৰ অলপ পাৱাৰটো বেছি। সেই পাৱাৰটো হ'ল এডভকেটে আদালতত কেছ খেলাৰ অনুমতি থাকে, লগতে ক্লায়েণ্টৰ পক্ষত থাকি যুঁজ দিয়াৰ অধিকাৰো থাকে, যিটো পাৱাৰ কিন্তু লয়াৰৰ নাথাকে। থুলমূলকৈ লয়াৰ আৰু এডভকেটৰ মাজত পাৰ্থক্য ইমানেই। এবাৰ আহিছোঁ বেৰিষ্টাৰলৈ, হয়, বেৰিষ্টাৰ। বেৰিষ্টাৰ সেইগৰাকী ব্যক্তিক কোৱা হয় যিগৰাকী ব্যক্তিয়ে আইনৰ শিক্ষা ইংলেণ্ডত গ্ৰহণ কৰি ইংলেণ্ডতে কমপ্লিট কৰিছে। মানে কথাটো মই আৰু অলপ চিম্পল কৰি দিছোঁ, আপুনি যদি আইন অৰ্থাৎ লৰ ডিগ্ৰী ইণ্ডিয়াৰ পৰা লৈছে তেনেহ'লে আপোনাক লয়াৰ বুলিয়েই কোৱা হ'ব, আৰু যদি সেই একেটা ডিগ্ৰী আপুনি ইংলেণ্ডৰ পৰা লৈছে তেনেহ'লে আপোনাক বেৰিষ্টাৰ বুলি কোৱা হ'ব। মানে আমি ক'ব পাৰোঁ যে লয়াৰ আৰু বেৰিষ্টাৰ একেই। ভিডিঅ'টো ইমানখিনিলৈ অহাৰ পিছত আপোনালোকে নিশ্চয় গম পাইছেই চাগে যে গান্ধীজীক লয়াৰ বুলি কোৱা হ'ব নে বেৰিষ্টাৰ বুলি কোৱা হ'ব। হয়, যিহেতু গান্ধীজীয়ে আইনৰ শিক্ষা ল'বলৈ ইংলেণ্ডলৈ গৈছিল আৰু তাত তেওঁ লৰ ডিগ্ৰী কমপ্লিট কৰিছিল, সেইকাৰণে তেওঁক বেৰিষ্টাৰ বুলিয়েই কোৱা হ'ব।